You're insecure, don't know what for. You're turning heads when you walk through the door. Don't need makeup to cover up. Being the way that you are is enough. Everyone else in the room can see it. Everyone else but you. Baby, you light up my world like nobody else. The way that you flip your hair gets me overwhelmed. But when you smile at the ground, it ain't hard to tell. You don't know, you don't know you're beautiful. If only you saw what I can see, you'll understand why I want you so desperately. Right now I'm looking at you and I can't believe you don't know, you don't know you're beautiful. That's what makes you beautiful. Hello, my name is Ranajit Sarmah, Department Representative of Department of Biotechnology, Gauhati University. Hi, I'm Gauri. I'm from the outgoing 2020 to 2022 batch of the students of the Department of Biotechnology, Gauhati University. My name is Nipan Kashyap. I'm from the outgoing batch of 2020 to 2022. নমস্কাৰ মোৰ নাম শ্ৰী প্ৰাঞ্জল বৰ্মন মই ঐতিহ্যমণ্ডিত গুৱাহাটী বিশ্ববিদ্যালয়ৰ জীৱ প্ৰযুক্তি বিজ্ঞান বিভাগৰ এজন 2020-22 বৰ্ষৰ ছাত্ৰ হয় So we were a batch of 25 students and I am proud to represent and be a part of this department as vibrant as this, which was very evident from the very beginning itself. ফাৰ্ষ্ট দিনা এনেকুৱা লাগিছিলে যে এখন ইউনিভাৰ্চিটিলৈ গৈ আছোঁ কিবা হ'ব মানে ছিনিয়ৰ্ছৰ পৰা কিবা অকণমান ৰেগিং বা ছামথিং থাকে ন সেইবোৰ মানে কিছুমান ভয় কিছুমান সকুজা বা কি কয় এক্সাইটমেণ্ট কিউৰিয়চিটি নাৰ্ভাছনেছ এটা মানে মিক্সাৰ অফ ফিলিংছ লৈ পেলাই মানে আমি আহিছিলোঁ আৰু ফাৰ্ষ্ট আমি যেতিয়া আহিছিলোঁ মানে তেতিয়া উইদিন দ্য ফাৰ্ষ্ট 2 উইকছে আমাৰ মানে সেই ৰিয়েলাইজেশ্যনটো আহি গৈছিলে কি মানে যেতিয়া আমি পাৰ্ট কৰিম তেতিয়া মানে বহুত কষ্ট হ'ব মানে ডিপাৰ্টমেণ্টততো গোটেইখিনি মানুহ নতুনেই আছিল সেইখিনি মানুহ লগ পোৱা নাই আগতে ফাৰ্ষ্ট টাইম লগ পাইছিলোঁ টিচাৰখিনি কিন্তু বহুত মানে যিটো মানে ইউনিভাৰ্চিটি টিচাৰৰ সম্পৰ্ক কিছুমান মানে সেই চলে আৰু যে বহুত মানে মাত বোল নকৰে ভালকৈ মানে গুৰুত্ব নিদিয়ে মই কিন্তু সেনেকুৱা অনুভৱ কেতিয়াও হোৱা নাই ডিপাৰ্টমেণ্টত সদায় মানে কোন ছাৰৰ নাম ক'ম সকলোৱে মানে বহুত ভালকৈ পজিটিভলি ট্ৰিট কৰিছিল আজিও মানে তেওঁলোকে সেইখিনি মানে সেই কৰি আছে সেইটো বহুত এটা মানে ভাল লগা মানে এটা সেই আছিল মানে অনুভৱ আছিল আৰু সেই সময়ত Okay, so if I am not wrong, the first question which was asked to me when I entered the classroom and took my seat by Dwijottam and Nipan, whom I didn't know at that time, the first question which was asked was if I was a sportsman or do I play sports. আৰু ফ্ৰেছাৰ্ছত মনত পৰে ক'বলৈ গ'লে ফাৰ্ষ্ট সেই যিটো নমস্কাৰ ষ্টাইলটো সেই নমস্কাৰ ষ্টাইলটো সঁচাই আমাৰ কাৰণে বহুত ইউনিক আছিলে মানে ফাৰ্ষ্টতে হাঁহিও উঠিছিলে বাট ভালো লাগিছিলে আৰু আমি গম পোৱা মতে সেইটো বহুত আগৰ পৰা চলি আহিছে এণ্ড মে বি তোমালোকেও সেইটো কণ্টিনিউ কৰা We were learning so many different things, new things from our professors. So within a short period of time, we also got an opportunity to attend the very prestigious event, considering as stated by our professors that nothing like this has happened in our department, which was Industry Academia Conclave 2020-21. Company persons from different companies visited our department and interacted with us. So some of the leading companies were like Sun Pharma, Marico, Varun Beverages, and etc. ইয়াত আহি পেলাই যিটো ফাৰ্ষ্ট কাম আমি মানে কৰিব লগা হৈছিলে যিটো বহুত ৰেছপনচিবল কাম এটা আমাক ছিনিয়ৰ্ছে দিয়া হৈছিলে মানে সেইটোৱে আছিল সৰস্বতী পূজা আৰু আমাৰ কাৰণে একচুৱেলি বহুত চেলেঞ্জিং আছিলে এইকাৰণে চেলেঞ্জিং আছিলে কাৰণ আমাৰ ক্লাছৰ মাত্ৰ 7জন ল'ৰাৰ ভিতৰত 4জনে হোষ্টেলৰ হয় বাকী ৰৈ গ'লোঁ আমি 3জন একচুৱেলি বাঁহ কাটাৰ পৰা আৰম্ভ কৰি বজাৰ কৰাৰ পৰা মূৰ্তি আনাৰ পৰা আমি এইখিনি বহুত কৰিব লগা আছিলে ছোৱালীখিনিও বহুত হেল্প কৰিলে আৰু সিহঁতে একদম মৰ্নিং ৰাতিপুৱা অলমোষ্ট 5টা-6টাতে আহি পেলাই সিহঁতে মণ্ডপ বনোৱাৰ পৰা আৰম্ভ কৰি ৰংগলী এণ্ড অল সজোৱা এইবোৰ সকলো পাৰ্ট মানে সিহঁতে কৰিলে আৰু
যে গিটাৰ বজাইছিলোঁ যে গান চান গাইছিলোঁ সেইখিনি মনত আছেনে নাই? আছে, মোৰ আছেও ৰেকৰ্ড কেইটামান তোমাৰ। এট ডেট মোমেণ্ট মানে এনেকুৱা হয় কি চবে যেতিয়া জেম কৰি আছে একেলগে তেতিয়া এটা বেলেগেই জ'নত সোমাই যোৱা যায় মানে ইটছ লাইক টাইম ইজ ষ্টপিং ৰাইট দেন এণ্ড দেয়াৰ আৰু মানে এটা য়াং মানে হেৰি এটা ফ্ৰেছনেছ এটা মানে ভাইটেলিটি এটা আছে মানে এয়াৰটোত মানে। অনলাইন ক্লাছতকৈ অনলাইন এক্সামৰ অভিজ্ঞতাটো মানে অলপ বেছি ইউনিক টাইপ আছিল মানে আৰু কিছুমান নতুন নিয়ম নীতি ধৰি দিয়া হৈছিল আৰু মই ভাবোঁ ডিপাৰ্টমেণ্টে বহুতখিনি আমাক বেলেগ ডিপাৰ্টমেণ্টৰ কম্পেয়াৰ কৰিব গ'লে বহুখিনি ফ্লেক্সিবিলিটি দিছিল। গোটেইকেইজন ছাৰে মানে যিখিনি ছাৰে দায়িত্বত আছিল বা সকলোৱে মানে বহুখিনি আমাৰ সুবিধামতে ফ্লেক্সিবিলিটি দিছিল। অনলাইন জাৰ্ণিটো ন আই থিংক দ্য বেষ্ট থিং এবাউট ইট ৱাজ ডেট কি এইটো অনলাইন টাইপ আমাৰ লগাই নাছিলে কাৰণ আমাৰ ইমান বেছি কথা হৈছিলে ডিউৰিং দ্য অনলাইন পিৰিয়ড মানে এট ডেট টাইম আমি অনলাইন যিবোৰ ইভেণ্টছ আমি অৰ্গেনাইজ কৰিছিলোঁ এনেকুৱা হ'ল কি এট ডেট টাইম চবৰে যি ইণ্ডিভিজুৱেল টেলেণ্টছবোৰ আছিলে চবেই একেলগে এটা লাইক এটাই মানে কলড্ৰণত ভৰাই গ'ল আৰু আমি মানে তাৰ পৰা কিবা ইমান ধুনীয়া এটা বস্তু উলিয়ালোঁ আৰু চবেই কম্বাইন কৰি যেতিয়া ডান্সটো কৰিছিলে দীপশিখা ৰাণাহঁতৰ ডান্স টিচাৰ্ছ ডেত আছিলে ন আমি যে ভাবাই নাছিলোঁ কি এনেকৈ অনলাইন আমি টিচাৰ্ছ ডেও পাতিব পাৰিম আৰু ইমান ভালকৈ প্ৰেক্টিচ কৰি সেই গ্ৰুপ ডান্সটো বহুত মজা আছিলে। যেতিয়া একচুৱেল ইভেণ্টটো হৈ আছিলে তেতিয়া ছাৰহঁতেও মানে এট ওৱান পইণ্ট মানে 30-40 মিনিটছৰ কাৰণে বহুত আৰামছে মানে এটা হেৰি জ'ন এটাত আহি গৈছিলে যেতিয়া নিজে মানে নিজৰ মাজত কথা পাতি আছিলে জাষ্ট মানে একদম কেজুৱেল এনেকুৱা লাগিছিলে যেন ঘৰত বহি পেলাই মানে লিভিং ৰুমত একেলগে মানে আমি চবেই একেটা ৰুমতে বহি আছোঁ। কৈ খুবেই ভাল লাগে আচলতে বা খুব ভাল অনুভৱ। আমাৰ ডিপাৰ্টমেণ্টৰ মানে বিভিন্নজন ছাৰে আমাক বিভিন্ন সময়ত হোটেলত নি বা বেলেগ বেলেগ ঠাইতে হওক আমাক বিভিন্ন সময়ত খুৱাব নিছে। আমাৰ জুনিয়ৰ্ছ ন আমাৰ ফাৰ্ষ্ট অফ অলটোতো বহুত এনেকুৱা এক্সাইটমেণ্ট এটা আছিলে কি আমাৰ মানে টিকলু মানে আহিব মানে মানুহ নিউ মেম্বাৰ্ছ আহিব আমি মানে ইণ্টাৰেক্ট কৰিম কেনেকুৱা হ'ব আমি মানে একচুৱেলি আমি আমাৰ ছিনিয়ৰ্ছৰ লগত বেছি বণ্ডিং কৰিবলৈ টাইম পোৱা নাছিলোঁ অপৰচুনিটি পোৱা নাছিলোঁ কাৰণ ক'ভিডটো আছিলে যে চ' আমাৰ সেইটো এটা মানে আশা আছিলে কি আমাৰ জুনিয়ৰ্ছৰ লগত আমি ভালকৈ বণ্ডিং কৰিব পাৰিম ন আৰু সিহঁতিও বহুত এনেকুৱা হেৰি আছিলে মানে সিহঁতি বহুত কমিউনিকেটিভ আছিলে সিহঁতি বহুত মানে কি কয় কোঅপাৰেটিভ আছিলে। ফেভৰেট ছিনিয়ৰ Very difficult to guess. All are my favorite. নাই এইটো চবেই মই বহুত কামত দিছোঁ আকাশকে। আচ্ছা না ৱেল ডিজাৰ্ভ সবচেয়ে বেষ্ট ঋষিকাবা মই ক'ব গ'লে শতাব্দী গৌৰী প্ৰিয়া বা বহুত মানে ভালকে প্ৰাঞ্জল দা আৰু শতাব্দী আৰু বৰ্ণালী বাৰ নাম আৰু কিবা So it was the varsity time and being a DR I had a lot of pressure and I had to manage everything. We as a class or we as a batch we collectively worked together and we performed in several events and we got some fruitful results. We came to know about a short movie competition which was to be held in Varsity Week and me and Dwijottam was just chilling in my room. I asked him, should we participate in this competition? He just nodded his head and said yes. Max 2.5 days we prepared an entire short film and we sent it out for the competition and we got the third best prize for the movie as well as Dwijottam got the best actor award for the movie and I got the best supporting actor. Not only us, some of my classmates also won several awards in different events such as badminton, carom. So it was overall a very good experience as being a first timers to participate in such an event. আমি গুৱাহাটী বিশ্ববিদ্যালয়ত এই পঢ়ি থকা সময়ত ইয়াতে আমি এটা খুব ভাল কামত জড়িত হোৱাৰ সুযোগ পাইছিলোঁ। সেইটো হৈছে আমি ইয়াত যিখন মানে লংকেশ্বৰস্থিত যিখন অনাথ আশ্ৰম আছে মানে ৰেড ক্ৰছ ছ'চাইটি ইণ্ডিয়ান ৰেড ক্ৰছ ছ'চাইটিৰ মানে উদ্যোগত তাত আমি গৈ মানে খুব এটা ভাল অনুভৱ আমাৰ হৈছিল। আমি তাত গৈছিলোঁ গৈ বৰদিন উদযাপন কৰিছিলোঁ। এই বৰদিনত আমি তাত যিবিলাক ল'ৰা আছে তেওঁলোকৰ লগত বিভিন্ন ধৰণৰ তেওঁলোক চিত্ৰাংকন প্ৰতিযোগিতা পাতিলোঁ
তাত আমি তেওঁলোকৰ লগত বিভিন্ন ধৰণৰ খেল ধেমালি বা বিভিন্ন ধৰণৰ এনেকুৱা অনুষ্ঠিত কৰি তেওঁলোকক পুৰস্কাৰ দি আমি অনুপ্ৰাণিত কৰিছোঁ আৰু তেওঁলোকৰ লগত কথা পাতি সঁচাকৈ মানে ভাল লাগিছে যে ইমান সংগ্ৰামৰ মাজতো মানুহে মানে জীৱনটো কেনেকৈ সুন্দৰকৈ জীয়াই থাকে আমি সেইখিনি শিকি জীৱনত আগবাঢ়ি যাব পাৰোঁ নিশ্চয় প্লেনিং কৰিছিলোঁ মিলি পেলাই যে কিবা এটা কৰোঁ মানে য'ত আমি একেলগে এনজয় কৰিব পাৰোঁ ছাৰহঁত বা ছিনিয়ৰ ছুপাৰ ছিনিয়ৰ্ছ চবে মিলি একেলগত আমি ক'ৰবালৈ যাওঁ বা এটা এনজয়মেণ্ট মুমেণ্ট কৰোঁ চ' ফাইনেলি আমি ডিচাইড কৰিলোঁ আমি পিকনিক যাম লোকেশ্যন ডিচাইড হ'ল আমি তপাতলি যাম আৰু আমি গ'লোঁ ফাইনেলি আৰু দেৱাশিষ ছাৰ আমাৰ লগত গ'ল অফিচ ষ্টাফ আমাৰ লগত গ'ল লাচিত দাই ভাল খানা বনাইছে তাত ভাল লাগিলে আৰু বহুত এণ্টাৰটেইনমেণ্ট হ'ল একচুৱেলি বাছতো বহুত ভাল ভাল আৰু মোৰ আৰু মৃগাংকৰ বিয়াখনো তোমালোকলৈ শুভেচ্ছা জনালোঁ আৰু লগতে কাৰণ তোমালোকতো ইতিমধ্যে ওলালাই আশীৰ্বাদ জনালোঁ যাতে ভৱিষ্যতে আগত দিনত তোমালোক সুপ্ৰতিষ্ঠিত হৈ সুনাগৰিক হৈ আমাৰ ৰাজ্যখনৰ লগতে গোটেই দেশখনক বৰঙণি যোগাই আগবাঢ়ি যাব পাৰা বৰ্তমান সময়টো অতি জটিল সময় সকলো ফালৰ পৰা জটিল প্ৰত্যাহ্বানমূলক সমস্যাবিলাক আমাৰ আগত আহি আছে গতিকে সেইবিলাকৰ পৰা তুমি আগবাঢ়ি কৰি হেলাৰঙে আগবাঢ়ি যাবৰ কাৰণে তাৰ কাৰণে কিন্তু কষ্ট কৰিব লাগিব হাৰ্ড ৱাৰ্ক এভৰিডে কম্পিটিটিভ মাইণ্ড এটা কম্পিটিটিভ স্পিৰিটত কাম কৰিব লাগে মই ইতিমধ্যে কথাটো কৈছোঁ যে অতি জটিল সময় এটা গ্ল'বেল কম্পিটিশ্যনত মানুহ যাব লাগিব তেতিয়া আগবাঢ়িব পাৰিব তাৰ কাৰণে কিন্তু বহুত কষ্ট কৰিব লাগিব মানে তোমাৰ মনৰ এটা দৃঢ়তা থাকিব লাগিব যিটো সাধনা বুলি আমি কওঁ তেতিয়া কিন্তু সকলো মানুহে আগবাঢ়ি যাব পাৰে Students are always a beloved friends, brothers, sisters for me for last 15 years of my journey with this department. And there has been a special attachment with this batch specifically because there has been a so-called turnover from an offline mode to an online mode previously, and now we have come back to the offline mode, which is again a one-to-one type of teaching which actually gives a positive vibe in terms of the interaction, and talking with the students give you this immense satisfaction and the inspiration to teach in a better way. I've been privileged to see the development of each individual to an intellectual during the last 2 years of each student's journey, and that is a satisfactory honor for us as a teacher. I would humbly request my students to be the best version of themselves always, both in their professional life as well as in their personal life. And I'm sure that our students will be the flag bearers for this department and our university in the public life from now onwards. All the best. Thank you. আমি যেতিয়া এটা বেটছ ল'ৰা ছোৱালী পঢ়াওঁ তেতিয়াহ'লে 20জন হওক 25জন হওক গোটেইকেইজনৰ বিষয়ে আমি 2 বছৰৰ ভিতৰত বহুতখিনি কথা আমি আয়ত্ত কৰি লওঁ বুজিবলৈ চেষ্টা কৰোঁ তোমালোকৰ ইটছ ইণ্ডিভিজুৱেল পাৰফৰ্মেঞ্চৰ বাহিৰেও আৰু তোমালোকে কি ধৰণৰ বস্তুৰ ওপৰত বা কি ধৰণৰ কৰ্মত তোমালোকে আৰু মনোনিৱেশ কৰিব বিচাৰা সেই বস্তুটো আমি অলপ অধ্যয়ন কৰোঁ আমাৰ ফালৰ পৰা আৰু অধ্যয়ন কৰোঁতে মই এইফালে পালোঁ যে তোমালোকৰ ভাৰ্চেটিলিটি যথেষ্ট আছে তোমালোকে বহুত কৰিব পাৰা তোমালোকৰ কৰণীয় কামো বহুত আছে তাৰ ভিতৰত আটাইতকৈ ডাঙৰ কথা হৈছে তোমালোকৰ অধ্যয়নৰ সময়ত খালি মই এটা কথা দেখিলোঁ যে তোমালোক আৰু কিছুমান এছ'চিয়েটেড কামত ব্যস্ত হৈ থকা তোমালোকৰ নিজৰো বহুত ধৰণৰ কলা কৌশল আছে মোৰ ফালৰ পৰা মই এইটোৱে ক'ব বিচাৰোঁ যে সেইবোৰ বিশেষ তোমালোকৰ হাতত গুণ আছে সেই গুণবিলাকক তোমালোকে জীৱনত বিভিন্ন ধৰণৰ পৰিস্থিতিত তোমালোকৰ সেয়া হেৰি হ'ব তোমালোকৰ ডেভেলপমেণ্টত সহায় কৰিব তোমালোকক আগবাঢ়ি যোৱাত সহায় কৰিব আৰু তাৰ উপৰিও কিন্তু অধ্যয়নৰ ক্ষেত্ৰত মই এটা কথা কওঁ যিখিনি সময় তোমালোকে এতিয়া দিলা এতিয়া তাতকৈ অলপমান বেছি দিলে মই ভাল পাওঁ যদি তোমালোকে কোনোবা গৱেষণাত যাব বিচাৰিছা তেতিয়াহ'লে তোমালোকে কিছু সংখ্যক সময় তোমালোকৰ মাজত থকা সকলোৰে বাবে 24 ঘণ্টাটো একেই কিন্তু সেই 24 ঘণ্টা তুমি তোমালোকে কি ধৰণে ব্যৱহাৰ কৰা তাক কি ধৰণে প্ৰচেছ কৰি পেলাই সেই সময়খিনি তোমালোকে ইউটিলাইজ কৰিব পাৰে এপ্ৰপ্ৰিয়েটলি তোমালোকৰ ডেভেলপমেণ্টৰ কাৰণে তোমালোকে চিন্তা কৰি চাবা এটা কথা You have given this department a need I've mentioned the cultural activities and all we have seen
very much active participation in all. Moreover, we have won one match by which we could actually qualify to the second round of our cricket competition, which have not been happened till this batch. Be a hero, live like a hero in real life, and a hero actually never gets diminished by tough situations. You will get tough situations, you have to handle it, and we expect ki you people will have that much of courage to withstand that. This batch, I think, is the shortest batch. I think it will remain the shortest batch in the history of this department, and also throughout the India and maybe throughout the world also. Secondly, with this batch, actually we started self-financing seats. 5 seats were introduced as self-financing. One interesting thing happened during this 2-year, or rather 1.5 year program, was Online Teachers Day. I remember that vividly in 2021. It was very joyful and energetic Online Teachers Day, and I think we will never have such an Online Teachers Day again. And I also hope that it should not happen, because that happened because of COVID only. And under a lot of stress we did, but still the presentation was very nice and everybody had a good time. Dekhala. I can vouch for that your batch was energetic. It is still energetic. And you bring into that platter that diversity. Hey diversity to ami music through di palo. অকলটো পঢ়া শুনাই দিয়ে এটা কেৰেক্টাৰ স্কেচ নহয় এটা কেৰেক্টাৰ স্কেচ হয় ইণ্ডিভিজুৱেলিটিৰ ওপৰত এণ্ড দেন মই যেতিয়া তোমালোকৰ ক্লাছৰ কথাটো ভাবোঁ দেন আই চি দেট ইউ ৰিপ্ৰেজেণ্ট আ লট অফ নিউ আইডিয়াজ a lot of freshness, and which is good, which is excellent, right? যেনেকে এটা প্ৰটিনত পোষ্ট ট্ৰান্সলেশ্যনেল মডিফিকেশ্যন হোৱা বুলিয়ে সেই প্ৰটিনটোৰ যোনটো কোৰ ভেলিউ ডেট ডাজ নট চেঞ্জ চ' তুমি ইণ্ডিভিজুৱেলি যোনটো হয় যোনজন মানুহ হয় সেই কথাটো কিন্তু সদায় ধৰি ৰাখিবা বিকজ ডেট হোৱাট মেক্স ইউ ইউনিক yeah so my best wishes to everyone. Thank you very much for being a part of this family, and I look forward. The happiness culture in your batch, so that will be one good thing for us to remember, or you personally, me to remember. এটা কথা ডেফিনেটলি মোৰ মনত থাকিব এখেতে বৰ ধুনীয়া ড্ৰাম মাৰে ড্ৰাম বজায় ইমান বছৰ মই 15 বছৰ মই পঢ়ুৱালোঁ মই কিন্তু ড্ৰামাৰ ইমান ভাল পোৱা নাই মই এটা দুটা ল'ৰাই সেইটো বজাইছিলে মোৰ মনত থাকিব এওঁ যি নাচে আৰু তেখেতৰ যিখিনি কলা আছে এতিয়ালৈকে যিমান তাত বেটছ আহিছে কিন্তু ইমান ধুনীয়া নাচ মানে বেচিকেলি ইটছ এ গডছ গিফ্ট অন মাই পাৰ্ট You made our Facebook page much more alive and interactive. In a way, you revived it. During our online classes, I have enjoyed in front of externals being mum like a solid statue was an interesting thing. এই বেটছটো পক্কা মই এই বেটছটোতো মই ব্ৰেণ্ড এটা বিচাৰি পালোঁ দেই মই সেইটোৱে মই ক'ব লাগিব দেই মই সদায় বিচাৰিছিলোঁ যে গুৱাহাটী ইউনিভাৰ্চিটি বায়'টেক ডিপাৰ্টমেণ্টৰ হেড ছাৰৰ ৰুমটো ট্ৰফিয়েদি ভৰ্তি হৈ যাওক কাৰণ মই যোনটো ডিপাৰ্টমেণ্টতে যাওঁ তাতে মই ইমান ট্ৰফি দেখোঁ আৰু মোৰ কাৰণে মোৰ ডিপাৰ্টমেণ্টতকৈ ডাঙৰ বস্তু একো নাই দেট ইজ এ ফ্ৰেংক কনফেশ্যন এণ্ড আই এম ৰেডি টু স্পীক আউট এনিৱেৰ ৰাইট আৰু সেইটোৰ এটা টেষ্টিমনিয়েল হৈ গ'ল যে আমি গুৱাহাটী ইউনিভাৰ্চিটি ভাৰ্চিটি উইকত কেইটা প্ৰাইজ পালোঁ চ' ইন দ্য পাষ্ট কাপল অফ ইয়াৰ্ছ উই হেভ ডান বেটাৰ হুইচ ইজ ভেৰি গুড যি নহওক বাৰু তহঁতলৈ শুভেচ্ছা থাকিল আগন্তুক জীৱনলৈ কিবা এটা কৰিবি আৰু ভাল যি কৰা ভাল কৰক আমি কোনখিনি পাৰ্টত বেকাৰ আছিলোঁ নিশ্চয় এতিয়া বুলি যদি কওঁ নহ'লে একেবাৰে বেকাৰ যিমান হৈছে ইমান মই
এইটো পাইছোঁ যে বহুত ফ্ৰেণ্ডলি হয় মানে আগতে ইমান চাগে ইণ্টাৰেকশ্যন হোৱা নাছিলে ডাইৰেক্ট জুনিয়ৰৰ লগত কিন্তু সিহঁতেতো তোমালোকেতো বহুত পিছত আহিছা কিন্তু ষ্টিল এনেকৈ লাগিছে যে ফ্ৰেণ্ডে হয় নেকি ইমান ফ্ৰেণ্ডলি হয় খেলেনে আহি পাণ চাব আৰু পাণ লুকাই লুকাই খালেও মানে গম পাই যায় যে কোনোবাই পাণ খাই আছে আৰু হেলেনা এটা গুণ আছে নাজানো এইটো কিমানৰ আছে তাই গুণবিলাক বহুত ভাল পায় এই ইথানলৰ গোন্ধটো খুব ভাল পায় মিথানলৰ গোন্ধটো খুব ভাল পায় सबसे शैतान कोणतो सबसे बदमाश এই মানালী আৰু অনুষ্মিতা ইহঁত দুটা নিপনক বহুত জোকাইছে দেই বেচেৰাটো মানে লাষ্টত যে এনেকুৱা হৈ যায় ছাপোৰ্ট কৰিব লগা হৈ যায় নিপনক মই বদমাছ কোনটো তহঁতে বদমাছি নকৰিলে তথাপিও কিবা এটা নাম এটা কম নহয় একো ক'ব নোৱাৰো মোৰ সেইটোৱেতো দেখিছ মই শান্ত বিচাৰিছিলোঁ মই ইমান শান্ত নহয় ন তহঁতে মোক কিবা গছিপৰ নিউজ দিলি না কিবা কৰিলে आकाश दीपशिका उसके बाद निशिता और अनुका बदमाश बोलो तो चारोगी अच्छा ये बढ़िया मैं थोड़ा मुंह टर्न करेगा ना इधर से वो काम करके जब मेरा निकलेगा कहाँ से पता नहीं एक स्टोरी लेके आता है अच्छा पता नहीं कहीं भी कोई भी रास्ता में कुछ देखा कोई है स्टोरी शुरू हो जाए अच्छा। हाँ मैंने भी ऐसा करके हाँ क्या बोला और अनुवाद की कोई से बाद में आकाश क्या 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 हुआ एक स्टोरी शुरू हो गया अच्छा सब अपने এতিয়া আপুনিতো অকল প্ৰাঞ্জলৰ লগতে কাম কৰিলে ন তো তাৰ নামে আৰু ক'ব লাগিব আপুনি কৈ দিয়কচোন প্ৰাঞ্জল বুলি কওক প্ৰাঞ্জল চবতছে বদমাছ বুলি কওক আমি ঢালি দিম বেলেগ যেতো নাই আৰু ক'ব লাগিব বেয়া নকৰিবা বেলেগৰ মানে সেইটোৱে আৰু যিকোনো বস্তু কৰা মানে উইথ ইণ্টিগ্ৰিটি উইথ ডিগনিটি আৰু সেনেকৈ গৈ কৰিবা আৰু ট্ৰাই টু লাইক প্ৰমিচিং তাৰমানে যিটো তোমাৰ এইম আছে বা যি কৰিবা সেইটোত বহুত যাতে বাধা বিঘিনি আহিলেও সেইটো ট্ৰেকত মানে সদায় থাকি যোৱা আৰু এই 2 বছৰ কেনেকৈ পাৰ হ'ল গমেই নাপালোঁ আৰু এই মেমৰিজখিনি সদায় আমাৰ লগত থাকিব আৰু আমি কেতিয়াও পাহৰি যাব নোৱাৰোঁ চ' দ্যাটছ ইট এই সুন্দৰ যিখিনি অভিজ্ঞতা এই অভিজ্ঞতাখিনি লৈ আমি সদায় আগুৱাই যাম আৰু এয়া আমাৰ এটা সুন্দৰ অতীত আৰু সদায় মানে স্মৃতি হৈ ৰ'ব খেল ধেমালিবোৰ ফূৰ্তি ফাৰ্তাবোৰ যেন সকলোবোৰ মিছ কৰিম হাঁহি ধেমালিবোৰ কৰাবোৰ লগৰ লগত জোকোৱা মেলা সেইবোৰ যেন ক'ৰবাত শেষ হৈ ৰ'ব আৰু At the end, it's all about us moving on and keeping in touch. And we'll always miss each other, but the love will always remain. That's all. We'll miss everything. We'll miss everyone, each of us. ভিডিঅ' কিয় কৰি আছ